দিছে। বানপানী হৈছে। এজাক বৰখুনত পুনৰ ডুবিল ৰাজধানী গুৱাহাটী। ৰাজপথৰে নহয় ডিভাইডাৰৰ ওপৰেৰে। গুৱাহাটীৰ কৃত্ৰিম বান এতিয়া কোনো নতুন কথা নহয়। এজাক বৰখুন দিলেই জলমগ্ন হৈ পৰে এইখন মহানগৰী। হাতীগাঁৱত অন কেমেৰা বাগৰিল ই ৰিক্সা। ডিভাইডাৰত উঠি মহিলাৰ বিপদজনক যাত্ৰা। এভৰি আদাৰ ডে এনেকুৱাই হয়। আমাৰ হাতগাঁৱত থাকোঁ আমি, আমাৰ সিফালেও আমি যাব নোৱাৰোঁ, সিফালেও ৰাস্তাৰে ওলাব নোৱাৰোঁ, ইফালেও যাব নোৱাৰোঁ, আমি কেনেকৈ যাওঁ? চৰকাৰে কিবা এটা ব্যৱস্থা কৰিব লাগে আৰু মুঠতে। কৃত্ৰিম বানৰ বাবে বন্ধ হৈ পৰিল চিটি কলেজ। খোজকাঢ়ি আহিছোঁ কলেজত, আহি পেলাই দেখোঁ কলেজখন বন্ধ। বহুত দূৰৰ পৰা হোটেল ৰুমৰ পৰা আহোঁ, ইমান কষ্টকৈ গাড়ী ভাড়া খৰচ কৰি কিনে আমি পঢ়িবৰ কাৰণে যদি আহোঁ, পঢ়িবই নোৱাৰোঁ, কি হ'ব আমাৰ? একেবাৰে কাপোৰ চাপোৰ ভিজি গ'ল। হাতত জোতা লৈ তেওঁলোকে কলেজলৈ আহিছিল আৰু এতিয়া কলেজ বন্ধ নেকি? বন্ধ, ক্লাছ নকৰে, ইমান পানীত আৰু এনেই অহা হ'ল আৰু। এনেই হ'ল। কি কি যে নঘটিল আজিৰ বৰষুণ জাকৰ পিছত চাওক এইসমূহ দৃশ্য। দৃশ্য দেখি অনুমান কৰিছে, হয়তো বুজি উঠিছে গুৱাহাটীৰ বান আৰু সাধাৰণ জনতাৰ সম্পৰ্ক। বহুত পানী আছে, বহুত পানী। ডাউনটাউনৰ পৰা আহি আছো, পাঞ্জাবাৰী গৈ আছো, কিন্তু ৰাস্তাত মানুহ নামাই দিলো, পানীৰ কাৰণে যাব নোৱাৰি, যাব নোৱাৰি। শিক্ষাৰ ক্ষেত্ৰত ল'ৰা ছোৱালীখিনি বিৰাট অসুবিধা আছে। এই সৰু সৰু ল'ৰা ছোৱালীখিনিৰ ক্ষেত্ৰত চাওকচোন, তেওঁলোকৰ যিকোনো বিপদ হ'ব পাৰে, ইমান পানীত আহে। গুৱাহাটীৰ কৃত্ৰিম বানৰ সৈতে সহাৱস্থান কৰা নাগৰিকৰ এইসমূহ দুৰ্দশাৰ ছবি দেখি মৌন চৰকাৰ প্ৰশাসন। কৃত্ৰিম বানক লৈ ইউ এছ ডি এম পানীৰ ৰং আৰু মেঘালয়কে সমালোচনা দিছপুৰীয়াৰ। আজি নেৰানেপেৰা বৰষুণজাকৰ পিছত পুনৰ ডুবিল জু ৰোড, পাঞ্জাবাৰী, ৱায়াৰলেছ, হাতীগাঁও, যোৰাবাদ, চান্দমাৰী, খ্ৰীষ্টান বস্তি। ৰাজপথ পদপথ হৈ পৰিল পানীৰে একাকাৰ। তাৰ মাজতে জীয়াতো মহানগৰবাসীৰ। পিছে কেতিয়া ওৰ পৰিব গুৱাহাটীৰ কৃত্ৰিম বান? চৰকাৰ প্ৰশাসনে স্মাৰ্ট চিটি বুলি দাবী কৰা এইখন গুৱাহাটীৰ পৰা কৃত্ৰিম বান নিৰ্মূল কৰাৰ আছেনে সদিচ্ছা? ভিডিঅ' জাৰ্নেলিষ্ট অঞ্জন ডেকাৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।